অনুষ্ঠানৰ স্বাগতম। মঙ্গলদৈ কেৰিমেৰি চকত ভয়ংকৰ পথ দুৰ্ঘটনা। গৰু কঢ়িয়াই নিয়া ডিআই বাহন আৰু এম্বুলেন্সৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত ভাঙি চুৰমাৰ হয় এম্বুলেন্সখনৰ সন্মুখভাগ। সংঘৰ্ষত গুৰুতৰভাৱে আহত এম্বুলেন্সৰ চালক ৰসুল আলী। ৰোগীক ঘৰত থৈ মঙ্গলদৈলৈ আহি থকা সময়তেই সংঘটিত হয় দুৰ্ঘটনা। সংকটজনক অৱস্থাত এম্বুলেন্স চালকক গুৱাহাটীলৈ প্ৰেৰণ কৰা হয়। গোলাঘাটৰ বৰকাঠনিত মৃতদেহ উদ্ধাৰ। এটা পুখুৰীত পৰি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো। মৃত লোকজন হেনচুৱা গাঁৱৰ নবীন ফুকন বুলি চিনাক্ত। লোকজনক হত্যা কৰি পুখুৰীত পেলাই দিয়াৰ সন্দেহ কৰিছে পৰিয়ালে। মৃত লোকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট হৈ আছে। ঘটনাত জড়িত থকা দোষীক চিনাক্ত কৰি উচিত শাস্তিৰ দাবী পৰিয়ালৰ। লোকজনৰ মৃত্যুত অঞ্চলজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হয়। তেখেতে নবীন ফুকন হয় আৰু আমাৰ হেনচুৱা গাঁৱৰ নিবাসী। তেখেতে মানে এই অঞ্চললৈ এনেই ঘূৰি ফুৰে। তেখেতৰ এখন কোপাৰেটিভ দোকানো আছে। তেখেতে এতিয়া আমি জনামতে আমি পৰিয়ালবৰ্গ আছে আৰু ময়ো একেবাৰে নিজৰ ঘৰৰ মোক সম্বন্ধীয় ককাইদেউ। তেওঁ আমি আহি পাইছোঁ যে এতিয়া পুখুৰীত পৰি আছে আৰু পুখুৰীত এনেকৈ পৰি নাথাকে, যিটো মানে আপুনি ধৰক ইনেই পৰি আছে, মানে আপোনালোকে নিজৰ নিজে আহি দেখিছেও। আৰু তাৰ দ্বিতীয়তে এতিয়া গোটেই আপোনালোকে ক্ষত বিক্ষত দেখিছে, গোটেই মূৰত মানে আঘাতৰ চিন আছে, হাতত চিন আছে। গতিকে এতিয়া পুলিচ প্ৰশাসনক আমি জনাওঁ যে ওচৰ পাঁজৰ কোন কোন কেনেকৈ কি আছিলে বা তেওঁৰ লগত কোন কোন আছিলে, সেইখিনিকে আৰু দোষীক কি কয় বিচাৰ কৰি উচিত শাস্তি দিব বুলি আমি ভাবিছোঁ। মানে মহানগৰীৰ খেত্ৰীত পুনৰ চোৰাং গৰু জব্দ। খেত্ৰীৰ কাহিকুচি কৰ্কট বস্তিত গৰু ভৰ্তি বাহন জব্দ। ডি আই বাহনখনৰ পৰা জব্দ হৈছে 12টা চোৰাং গৰু। এতিয়াও পলাতক বাহনখনৰ চালক। পৰৱৰ্তী সময়ত ক্ৰেনৰ সহায়ত খেত্ৰী থানালৈ লৈ যোৱা হয় বাহনখন। এই সমগ্র ঘটনা সন্দর্ভত ক্ষেত্রীয় আরক্ষীর তদন্ত চলি আছে। ইটানগরত জলাতঙ্ক বিরোধী টিকাকরণ অভিযান। বিগত দুদিনত ইটানগরত 300ৰো অধিক ভতুয়া কুকুর আর পোহনীয়া কুকুরক টিকাকরণ করা হয়েছে। বেসরকারি সংস্থাসমূহৰ উদ্যোগত এই টিকাকরণ অভিযান। বিনামূলীয়াকৈ প্রদান করা হয় এন্টি রেবিজ ভ্যাকসিন ARV বুলি যাক চমুকৈ কোৱা হয়। নিৰ্জুলিত প্ৰথম দিনাই 130টা কুকুৰক ভেকচিন প্ৰদান কৰা হয়। দ্বিতীয় দিনা গংগা মাৰ্কেট আৰু ইয়াৰ আশে পাশে 128টা কুকুৰক টীকা দিয়া হয়। ৰাজ্যখনত কুকুৰে মানুহক কামোৰাৰ ঘটনা ৰোধৰ বাবে এই পদক্ষেপ লোৱা হৈছে। জুবিন গাৰ্গ সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ। জুবিনৰ সুৰক্ষাৰ বাবে আৰক্ষীক নিৰ্দেশ ন্যায়ালয়ৰ। ধাৰাপুৰত জুবিনৰ সংগীতানুষ্ঠানৰ অনুমতি দিয়া নাছিল মহানগৰ আৰক্ষীয়ে। 25 মে'ত ধাৰাপুৰত আছিল জুবিন গাৰ্গৰ সংগীতানুষ্ঠান। আইন শৃংখলা পৰিস্থিতিৰ বাবেই বাতিল কৰিছিল অনুষ্ঠান। আৰক্ষীক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল আয়োজক কমিটি। পূৰ্বে ধুমুহা বৰষুণৰ বাবে 27 এপ্ৰিলত বাতিল হৈছিল জুবিনৰ সংগীতানুষ্ঠান। অনুষ্ঠান বাতিলৰ বাবে সৃষ্টি হৈছিল অভাৱনীয় পৰিস্থিতি। লখিমপুৰৰ খেলমাটি থানা আৰক্ষীৰ বাহনত আক্ৰমণ। আৰক্ষী আৰু সাংবাদিকলৈ শিলাবৰ্ষণৰ নেতৃত্ব লৈছিল বিহাৰৰ অপৰাধীয়ে। আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা আৰ্শফ আলীৰ সৈতে কোনো সম্পৰ্ক নাছিল বিহাৰৰ জাহাংগীৰ আলীৰ। তাৰ পিছতো কিয় প্ৰতিবাদৰ নামত খেলমাটি থানা আক্ৰমণ কৰিবলৈ গৈছিল জাহাংগীৰে, তাক লৈ এতিয়া সৃষ্টি হৈছে গভীৰ ৰহস্যৰ। লখিমপুৰত অব্যাহত চেপা উত্তেজনা। আৰক্ষী থানা আক্ৰমণ কাণ্ডত জড়িত জাহাংগীৰ আলী গ্ৰেপ্তাৰ। কোন এই জাহাংগীৰ আলী? বিহাৰৰ পৰা পলাই আহি অসমত আত্মগোপন কৰি থকা এই জাহাংগীৰ আলীৰ নেতৃত্বতে চলিছিল থানা আক্ৰমণ। জাহাংগীৰৰ উচতনিত হৈছিল বাহন ভঙাৰ ঘটনা। আৰক্ষী আৰু সাংবাদিকলৈ শিলাবৰ্ষণৰ নেতৃত্ব লৈছিল এই কুখ্যাত জাহাংগীৰে। খেলমাটি আৰক্ষী থানাৰ লকআপত আশ্ৰফ আলীৰ মৃত্যুৰ বাবে সৃষ্টি হৈছিল উত্তপ্ত অৰাজক পৰিস্থিতি। কিন্তু অতি আচৰিতভাৱে আৰক্ষীৰ জিম্মাত মৃত্যু হোৱা আশ্ৰফ আলীৰ সৈতে কোনো সম্পৰ্কই নাছিল জাহাংগীৰৰ, নাছিল কোনো বন্ধুত্ব। তেন্তে কিয় আশ্ৰফৰ মৃত্যুৰ প্ৰতিবাদত নামিল জাহাংগীৰ? জাহাংগীৰে কিয় আক্ৰমণ কৰিলে আৰক্ষী চকী, আৰক্ষী বাহন, আৰক্ষী আৰু সাংবাদিকক? কাৰণ শুনিলে হতবাক হৈ পৰিব। 9 বছৰ পূৰ্বে বিহাৰৰ পৰা পলাই লখিমপুৰত আশ্ৰয় লৈ থকা জাহাংগীৰে গোপনে চলাই আহিছিল নিষিদ্ধ গাঞ্জাৰ ব্যৱসায়। গাঞ্জা ব্যৱসায়ত আৰক্ষীয়ে বিধি পথালি দিয়াৰ বাবে জাহাংগীৰৰ বাবে লখিমপুৰ আৰক্ষী হৈ পৰিছিল চকুৰ কুটা দাঁতৰ কোট। আৰু সেইবাবে
সুযোগ বুঝি রাইজক উচতাই খেলমাটি থানাত লঙ্কা কাণ্ড সৃষ্টি করেছিল জাহাঙ্গীর। ইতিমধ্যে আরক্ষী জেরা চলায় জাহাঙ্গীরের সকল তথ্য উলিওয়ার চেষ্টা অব্যাহত রাখিছে। বিহারের পাটনার বৈশালী ধর জাহাঙ্গীর লক্ষিমপুর নগরের পূব চানমারিত ভাড়াতিয়া হিসাবে থাকি বাহিরত খাতি খাওয়া শ্রমিকর পরিচয় দেখালেও মূলত গাঞ্জা ব্যবসায় চলাই আহিছিল এই জাহাঙ্গীর আলী। ইফালে লক্ষিমপুর আরক্ষী জাহাঙ্গীরের লগতে আন এজন যুবককো আটক করেছে। আনহাতে এই ঘটনাক লৈ অব্যাহত আছে দণ্ডাধীশ পর্যায়ের তদন্ত। আরক্ষী সঞ্চালক প্রধানের নির্দেশের পিছতে তদন্ত আরম্ভ করেছে বিশ্বনাথর এসপিএ। লক্ষিমপুরের পৰা সঞ্জীব লাহনৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও সর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। করেক্ট। মহানগরীর খানাপাড়াস্থিত হোটেল ভিভান্তাত হালধিয়া পখিলা শীর্ষক দৃশ্য শ্রব্য গীত মুক্তি। গীতটিত কণ্ঠদান করেছে কণ্ঠশিল্পী দীপলীনা ডেকায়। ড্রিম ওয়েভর বেনারত মুক্তি করা হয় গীতটি। গীতটিত অভিনয় করেছে বলিউডর অভিনেত্রী মিস ইন্ডিয়া সোনালী শর্মায়। অনুষ্ঠানত উপস্থিত থাকে জুবিন গার্গ, মনীষা হাজরিকা, পার্থ সারথী মহন্তকে ধরে বহু বিশেষ ব্যক্তি। আসলে সংস্কৃতির জগৎখনত একটা ন দিগন্তর সূচনা করব বিচারিছো। তো আজি আমি একটা শুভারম্ভণি করলো আমার সংস্কৃতির জগৎখনক একটা ন দিগন্ত লো যাবলে। আমি গোটেবিল একটা টিম হিসাবে ভারতবর্ষত আমি বিচারিছো যে আমার সংস্কৃতিটো তাই প্রধান আমার বড়ো ছোৱালী হিসাবত অভিনয় করেছিল। তাই দখনাখন লৈ অভিনয় করলে তো আমি হালধিয়া চৰাই যে মানে গান, এই গানটোত মেইন একটা উদ্দেশ্য লৈছিল যে এজনী পর্যটক ছোৱালী অসমত আহিলে আর অসমৰ আজি এই সুন্দর পরিবেশত এজনী সুন্দর পখিলা হয় ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি ফুৰিলে। মেইনলি আমি সেইটো দেখুৱালোঁ আৰু তাই সুন্দৰভাৱে অভিনয় কৰিলে আৰু আমি খুব আশাবাদী যে গানটো খুব উন্নত মানদণ্ডৰ হ'ব। খেত্ৰীৰ বৰাহু ষ্টেচনত লাইনচ্যুত হ'ল এখন মালবাহী ৰেল। উজনিৰ পৰা গুৱাহাটী অভিমুখী আছিল সেই ৰেলখন। লাইনচ্যুত হৈ পৰে মালবাহী ৰেলখনৰ তিনিটা ডবা। ঘটনাৰ পাছতেই বিধ্বস্ত হৈ পৰে ৰেলপথছোৱা, যাৰ বাবে দীৰ্ঘ সময় ৰেলপথছোৱাৰে বিঘ্নিত হৈ পৰে যাতায়াত। ঘটনাস্থলীত পাছত উপস্থিত হৈ পৰিস্থিতিৰ বুজ লয় ৰেল বিভাগৰ বিষয়া কৰ্মচাৰীৰ দলে। এক ভয়ঙ্কর রেল দুর্ঘটনা। রাজ্য দিন দুপুরতে লাইনচ্যুত এখন রেল। লাইনের পর ছিটিকি গল তিনিটা ডবা। সৌভাগ্যবশত এই দুর্ঘটনাত হতাহত নহল কোনো। খেত্রীর বরাহ স্টেশনত এইদরে লাইনচ্যুত হয়ে পড়িল এখন মালবাহী রেলর তিনিটা ডবা। মালবাহী হওয়া বাবেই জনহানি হওয়ার পর রক্ষা পড়লে নামনিমা মালবাহী রেলখন। প্রচণ্ড শব্দ করে লাইনের পর তিনিটা ডবা বিচ্যুত হওয়ার পিছত আতঙ্কিত হয়ে পড়ে স্থানীয় রাইজ। ইতিমধ্যে লাইনচ্যুত হওয়া তিনিটা ডবাই প্রায় বিধ্বস্ত হয়ে পড়ছে। আনহাতে রেলর ট্রেকও এই দুর্ঘটনাত বিধ্বস্ত হয়ে পড়া পরিলক্ষিত হয়েছে। এই ভয়ঙ্কর দুর্ঘটনার খবর পায় ততালিকে দুর্ঘটনাস্থলীত উপস্থিত হয় রেল বিভাগের বিষয়া কর্মচারী। কিন্তু কি কারণত এই দুর্ঘটনা সংঘটিত হল সেয়া এতিয়াও সদরি করা নাই রেল কর্তৃপক্ষয়। ইফালে রেল পথসুয়া বিঘ্নিত হয়ে পড়ার ফলত পথটোরে আন রেল চলাচলতো ব্যাঘাত জন্মিছে। যোৰহাটৰ পৰা মৌচুম বৈশ্যৰ রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। এইটো মাইথান স্টিল নহয়। ও সর সুপুরিয়া সকলে লগাইছে।
Strong মানে Might and Steel. Correct. Text headlines আগবঢ়াইছে Everyday Masala. সুগন্ধ রং আর সুয়াদ খাটি এভরিডে দিয়ে আহারর জুটি এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট মনত রাখিব ভাল করে হব লাগিব আর জল এভরিডে স্পাইসেস 100% টেস্ট এভরিডে স্পাইসেস বেস্ট সুগন্ধ রং আর সুয়াদ খাটি এভরিডে জিভাত দিয়ে আসল জুটি এভরিডে স্পাইসেস 100% টেস্ট Text headlines আগবঢ়াইছে Everyday Masala. কি হল বহুখিনি লাখপতি বাইদেউৰ পিছত এবাৰ ড্ৰোন দিদি আঁচনি প্ৰৱৰ্তন ভাৰতৰ গ্ৰাম্য অঞ্চলৰ মহিলাসকলক সবলীকৰণ জীৱিকা আৰু সামাজিক প্ৰগতিৰ নতুন সুযোগ প্ৰদানৰ লক্ষ্যৰে প্ৰৱৰ্তন কৰা হৈছে ড্ৰোন দিদি আঁচনি ইতিমধ্যে আঁচনিৰ অধীনত প্ৰধানমন্ত্ৰী মোদীয়ে গাঁৱে ভূঁয়ে মহিলা আত্মসহায়ক গোটলৈ প্ৰায় 1000 ড্ৰোন বিতৰণ কৰে ড্ৰোন দিদি আঁচনিৰ মূল লক্ষ্যসমূহ হৈছে দক্ষতা বৃদ্ধি শস্যৰ উৎপাদন বৃদ্ধি আৰু কাৰ্যকৰী খৰচ হ্ৰাসৰ বাবে উন্নত কৃষি প্ৰযুক্তিৰ প্ৰসাৰ কৰাত সহায় কৰা মহিলা আত্মসহায়ক গোটসমূহক আয় বৃদ্ধি গ্ৰাম্য নিয়োগ বৃদ্ধি আৰু আৰ্থিক অন্তৰ্ভুক্তিক প্ৰসাৰ কৰাৰ লগতে নেনো সাৰ গ্ৰহণক উৎসাহ যোগোৱা আৰু কৃষিৰ বাবে কীটনাশক আৰু সাৰৰ ব্যৱহাৰ অনুকূল কৰা উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স মাধ্যমযোগে শ্বেয়াৰ কৰিছে এই ভিডিঅ' য'ত একাংশ মহিলাই ড্ৰোন চলোৱা পৰিলক্ষিত হৈছে মহিলাসকলক মুখ্যমন্ত্ৰী শৰ্মাই ড্ৰোনিং দিদিজ বুলি প্ৰশংসা কৰি কৈছে তেওঁলোক আমাৰ গৌৰৱ কাইলৈ জুবিন গাৰ্গে সামৰিব বিহু মঞ্চৰ সংগীতানুষ্ঠান 28 মে'ত 10 দিনীয়া সূচীৰে কানাডালৈ যাব জুবিন গাৰ্গ কানাডাৰ পৰা উভতি চিকাৰ বোলছবিৰ কামত ব্যস্ত হ'ব জুবিন গাৰ্গ শেষ পৰ্যায়ত জুবিনৰ চিকাৰ বোলছবিৰ নিৰ্মাণ প্ৰক্ৰিয়া বাকী আছে বোলছবিখনৰ বেকগ্ৰাউণ্ড মিউজিকৰ কাম এই কথা নিচেই উল্লেখ কৰিলে জুবিন গাৰ্গে মই আকৌ কেনেডা যাম 28 তাৰিখে 10 দিনৰ কাৰণে চ' ড্ৰিম ৱেভ তেওঁলোকৰ প্ৰথম প্ৰডাকশ্যনটো হালধীয়া পখিলা মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা থাকিলে মই আহিলোঁ অকণমান সময়ৰ কাৰণে কিন্তু আহি ভাল লাগিছে তেওঁলোকে ফেশ্বন শ্ব' কৰিছে কিবা কৰিছে ভাল ভাল মানুহ চব আহিছে পবিত্ৰ ভাগ লগ পালোঁ চ' মোৰ ফালৰ পৰা বহুত বহুত মৰম থাকিল তেওঁলোকলৈ আগবাঢ়ি যাওক ভাল ভাল কাম কৰক অলপ ড্ৰাই ডাপ হৈ গৈছোঁ উপায় নাই আৰু বতৰো সলনি হৈছে চৰ্দি লাগিছে চ' সকলোলৈ মৰম থাকিল মোৰ 25 লাষ্ট কাইলৈ গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰৰ ভিতৰত গঢ় লৈ উঠিছে দুৰ্নীতিৰ অগাধ সাম্ৰাজ্য ধনৰ বিনিময়ত ড্ৰাগছ মাফিয়াক মোবাইল যোগান আৰক্ষীৰ আৰক্ষী আনিছুৰ ৰহমানৰ যোগেদি জেল কৰ্তৃপক্ষই লুটিছে লাখে লাখে মুনাফা নিউজ 18ত ফাদিল কাৰাগাৰৰ বন্ধ কোঠাৰ এক্সক্লুচিভ ছবি এই ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ ছুপাৰ প্ৰাইমৰ পৰা নমস্কাৰ কেন্দ্ৰীয় কাৰাগাৰৰ সাম্ৰাজ্য অধ্যায়ৰ পৃষ্ঠাই পৃষ্ঠাই দুৰ্নীতিৰ দস্তাবেজ কাৰাগাৰৰ ভিতৰৰ সাম্ৰাজ্যৰ চিণ্ডিকেট সম্ৰাট কোন এই ৰাজু চন্দা চেণ্ট্ৰেল জেলৰ দুৰ্নীতিৰ পাহাৰক লৈ ৰহস্যজনকভাৱে মৌন কাৰাগাৰৰ মুখ্যালয় গুৱাহাটীৰ লখৰাত থকা এইখন কেন্দ্ৰীয় কাৰাগাৰৰ বন্ধ কুঠৰী এতিয়া হৈ পৰিছে চৰণীয়া পথাৰ জেলখনৰ প্ৰকাণ্ড দেৱালৰ ভিতৰৰ বন্ধ কোঠা এতিয়া পৰ্যৱসিত গেষ্ট হাউচলৈ নিউজ 18ৰ ধাৰাবাহিক বাতৰিত হাহাকাৰ লাগিছে কাৰাগাৰৰ ভিতৰ চৰাত হয় খোদ জেইল অধীক্ষকৰ কৃপাত সম্ভৱ হৈ উঠা এই ভয়ংকৰ অনিয়মৰ বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছে নিউজ 18 অসম নৰ্থ ইষ্টত আজিৰ দুৰ্নীতিৰ পৃষ্ঠাত ফাদিল হ'ব কাৰাগাৰৰ ভিতৰত চলি থকা এখন বজাৰৰ ভয়ানক সত্য দোকানখনৰ নেক্সাছৰ খবৰ শুনি চকু কপালত উঠিব আপোনাৰ 25 টকীয়া এপেকেট ৰজনীগন্ধাৰ দাম জেলৰ ভিতৰত 300 টকা এপেকেট 20 টকীয়া শিখৰৰ দাম হৈছে গৈ 250 টকা পৰ্যন্ত এটা পেকেট চিগাৰেটৰ মূল্য কাৰাগাৰৰ ভিতৰত 800 টকা জেলৰ দোকানত এটা সৰু বিলাতী সুৰাৰ বটলৰ দাম 600 টকা
টকা দিলে কি পোৱা না যায় এইখন কেন্দ্রীয় কারাগারের ভিতর। কয়দি হাজুতির বাবে মারাত্মক ড্রাগসও উপলব্ধ এইখন কারাগারত। বাতৰি আগবঢ়া।